T20 শৃংখলাত বাংলাদেশক হোয়াইট ওয়াশ ভাৰতৰ তৃতীয় T20ত 133 ৰাণৰ বৃহৎ জয়েৰে 3-0 ব্যৱধানত শৃংখলা দখল সঞ্জু সূৰ্যৰ বেটিং বিক্ৰমত দিশহাৰা বাংলাদেশৰ বলাৰ শৃংখলাৰ অন্তিম মেচত ভাৰতৰ অভিলেখৰ জোৱাৰ হায়দৰাবাদত অনুষ্ঠিত ভাৰত বাংলাদেশ টি-20 শৃংখলাৰ অন্তিমখন মেচত ভাৰতীয় বেটাৰৰ চমকপ্ৰদ প্ৰদৰ্শন প্ৰথমে বেট ধৰি ভাৰতে গঢ়িলে ৰাণৰ পাহাৰ সঞ্জু ছেমছনৰ 47টা বলত 111 ৰাণ আৰু অধিনায়ক সূৰ্যকুমাৰ যাদৱৰ 35টা বলত 75 ৰাণৰ অনবদ্য ইনিংছৰ সহায়ত ভাৰতে 6 উইকেটত সংগ্ৰহ কৰে 297 ৰাণ উল্লেখযোগ্য যে হাই স্কৰিং খেলখনত অসম সন্তান ৰিয়াদ পৰাগে 13টা বলত 34 ৰাণৰ বিস্ফোৰক ইনিংছ খেলে ৰিয়ানৰ উপৰিও হাৰ্দিক পাণ্ডিয়ায়ো 18টা বলত 34 ৰাণৰ বৰঙণি আগবঢ়ায় ইফালে ভাৰতে বান্ধি দিয়া 298 ৰাণৰ বৃহৎ লক্ষ্য অনুসৰণ কৰি নিৰ্ধাৰিত অভাৰত 7 উইকেট হেৰুৱাই 164 ৰাণহে কৰিবলৈ সমৰ্থ হয় বাংলাদেশক টি-20 শৃংখলাত হোৱাইট ৱাশ কৰাৰ লগতে শনিবাৰৰ খেলখনত মেন ইন ব্লুৱে গঢ়িলে কেইবাটাও অভিলেখ শনিবাৰৰ খেলখনৰ জৰিয়তে ভাৰতে টি-20ত সৰ্বাধিক ৰাণ সংগ্ৰহ কৰে ইয়াৰ পূৰ্বে ভাৰতে শ্ৰীলংকাৰ বিৰুদ্ধে 2017ত 260 ৰাণৰ বিপৰীতে 5 উইকেট আছিল টি-20ত সৰ্বোচ্চ ৰাণ টেষ্ট খেলা দেশ হিচাপে টি-20 মেচত ভাৰতৰ সৰ্বাধিক ৰাণ সংগ্ৰহ ইয়াৰ পূৰ্বে এই অভিলেখ আছিল আফগানিস্তানৰ শনিবাৰৰ খেলখনত সৰ্বাধিক বাউণ্ডৰী কোবোৱাৰ বিশ্ব অভিলেখ গঢ়ে ভাৰতীয় দলটোৱে খেলখনত ভাৰতীয় বেটাৰে মুঠ 25টা 4 আৰু 22টা 6 কোবায় এই খেলখনতে বিশ্বৰ তৃতীয় দ্ৰুততম শতক অৰ্জন কৰে সঞ্জু ছেমছনে সঞ্জুৱে 40টা বলত সম্পূৰ্ণ কৰে 7 ৰাণ পূৰ্বে ৰোহিত শৰ্মা আৰু দক্ষিণ আফ্ৰিকাৰ ডেভিড মিলাৰে 35টা বলত সম্পূৰ্ণ কৰিছিল 7 ৰাণ টি-20 মেচত 18টা অভাৰতে ভাৰতে 100ৰ ওপৰত সংগ্ৰহ কৰে ৰাণ যিটো আন এটা বিশ্ব অভিলেখ সমান্তৰালভাৱে 7.1 অভাৰতে খেলখনত ভাৰতে দলীয় স্কোৰ 100 ৰাণ কৰে সেইটো ইতিহাসৰ দ্ৰুততম হায়দৰাবাদ যেন শনিবাৰে পৰিণত হয় বাংলাদেশী বলাৰৰ বৈধভূমিলৈ এনে চমকপ্ৰদ প্ৰদৰ্শনৰ বাবে সূৰ্যকুমাৰ বাহিনীক এতিয়া প্ৰশংসাৰে উপচাই পেলাইছে ভাৰতৰ প্ৰবীণ ক্ৰিকেটাৰসকলৰ লগতে বিশ্ব ক্ৰিকেটৰ বিশেষজ্ঞসকলেও নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট